Hello everyone. So continuing the class of forestry optional paper for APSC Forest Ranger examination, today we are going to discuss the topic measuring tree volume. Last class লকে আপোনালোকে দেখিলে যে কেনেকৈ tree height measure কৰা হয় different angles or পৰা সেইখিনি আমি ডিসকাস কৰিলো আৰু সম্ভাৱনীয় MCQ কোনটো ফেক্টৰ ওপৰত বনিব পাৰে that's also we have discussed. Now this measuring tree volume first is tree shape. Gosupar shape kenuka hoy, right? For the purpose of measurement of wood, the portion of tree which is above the ground, that is the stem and crown, is of consideration. The size and height of the crown and its distinction from the stem depend on many factors like species, age, stem density, etc. Trees take different forms and shapes depending on the conditions under which they are grown. Again, trees of the same species of different ages will have different shapes. আমি trees খিনিৰ যিটো shapeৰ measurement কৰো, okay, কাক consider কৰি পেলাই কৰো, হেতু হৈছে stem আৰু crownক, right? আৰু এই crownৰ যিটো size হয় বা তোমাৰ বাকি stemৰ পৰা কেনেকে ডিফাৰেন্ট হৈছে মানে কেনেকৈ বেলেগ বেলেগ আহিছে একটা স্পেচিছৰে দুজোপা গছৰ ক্ৰন ষ্টেম সাইজ কি হ'ব পাৰে ডিফাৰেন্ট হ'ব পাৰে ৰাইট সো হেতু কাৰণে আমি ট্ৰি শেপ to determine কৰাটো tree volume determine কৰাটো important হৈ পৰে so আমি দেখিলো যে when we go for measuring the shape we consider stem and crown so we should know which part is known as stem and which part is known as crown of the tree. I'm going to see you two figures for that. Okay, আপোনালোকে দেখা পাইছে this is the structure of a tree. ভালকে মন দিব লাগিব প্ৰথমখিনি এইখিনি যিখিনি লিখোৱা হৈছে these are known as branch আৰু ব্ৰাঞ্চৰ পৰা মানে তোমাৰ ডালৰ কথা কোৱা হৈছে ইন অসমীয়া আমি কি বুলি কম ডাল right in branch you will see this portion right at my mouse pointer this is known as twig okay ekini branch and these are twigs branchot ki paise ami twig now this part from here to here this is known as crown or bole crown to মই ভালকে আকৌ দেখুৱাম মাত্ৰ branch to জানি লওক then top এটু কোৱা হয় ওপৰত obviously ওপৰ portion টুক আমি কি বুলি কওঁ top বুলি কওঁ আৰু এটু portionক আমি foliage বুলি কওঁ বা leaves বুলি কওঁ right এইবিলাকক পাত বুলি কওঁ আমি leaves বুলি কওঁ আৰু leaves কিহৰ ওপৰত আছে obviously branch আৰু এই যে main আপোনাৰ গছডাল দেখিছে এটো কি বুলি কৈছো trunk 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 then এইখিনি হিপা obviously হিপাৰ এই যে এনেকে আগবাঢ়ি আছে সৰু সৰুকে এইখিনি আমি কৈছো ৰেডিকেল আৰু একেবাৰে তলত এইখিনি যিখিনি একেবাৰে তলত দেখিছে নহয় এনেকে বাঢ়ি আহিছে একদম একেবাৰে মাটিৰ শেষৰ ফালে যিখিনি আছে সেইখিনি আমি কওঁ ৰুট হেয়াৰ জোন চুলিৰ গতে আছে কিয়ন সেইখিনি আমি কি কৈছো ৰুট হেয়াৰ জোন আৰু এইডাল যে মেইন ডাল আপোনাক দেখুৱাইছে এইখিনি ট্যাপ ৰুট বুলি কোৱা হয় আৰু এইখিনি যিখিনি বাঢ়ি আছে মানে ৰেডিকুলৰ কথা কোৱা নাই ৰেডিকুলৰ আগত থকা এইখিনি কি কোৱা হৈছে লেটাৰেল ৰুটছ সো হিপাৰো আমি ভাগ দেখিলো প্ৰথমতে দেখিলো ৰেডিকুল তাৰপিছত একেবাৰে তলত যেনেকে বাঢ়ি আহিছে চুলিৰ সেইখিনি আমি কৈছো ৰুট হেয়াৰ জোন এণ্ড এইডাল মেইন যিডাল ট্ৰাংকৰ লগত জড়িত হৈ আছে সেইডালক আমি কৈছো ট্যাপ ৰুট আৰু আমাৰ ৰেডিকুলৰ ওপৰ ফালে আমি যিখিনি দেখি পাইছো সেইখিনি কৈছো লেটাৰেল ৰুটছ সো আপোনালোকে গম পালে ষ্ট্ৰাকচাৰ অফ এ ট্ৰি ব্ৰাঞ্চেছ টপ ফলিয়েজ ব্ৰাঞ্চৰ ওপৰত কি থাকে ব্ৰাঞ্চৰ লগত একেবাৰে আগফালে টুইগছ থাকে আৰু মেইন গছডালক আমি কি বুলি কৈছো ট্ৰাংক now look at this figure there is a main ওপৰৰ পৰা এইখিনি লৈকে যত মানে আপোনাৰ গছৰ পাতৰ পৰা আৰম্ভ হৈ গৈছে ৰাইট এইখিনিক আমি কৈছো ক্ৰাউন আকৌ এবাৰ মন দিব I have got this picture from of course internet you can see where I have found this but this picture is more clear right from here mouse pointer to pa ami jot part amar মানে পাতখিনি স্টার্ট হৈ গৈছে সেইখিনি আমি কৈছো ক্ৰাউন বুলি টুইক টু দেখুৱাল কুইক আৰু লিভস মানে পাতখিনি একেবাৰে ওপৰত আছে এই গুটে পাতৰ হৈতে ব্ৰাঞ্চ আৰু টুইগৰ হৈতে যৰ পৰা স্টার্ট হৈ গৈছে সেইখিনিক আমি কওঁ ক্ৰাউন বুলি আৰু এডাল মেইন ডালক আমি কলুৱে ট্ৰাংক বুলি আৰু তলত ৰুটছ so I hope now it is clear that which part is known as crown which part is known as branch twig leaves trunk and
different types of roots like radical, root hair zone, lateral roots, and taproots. I think that as we are going for appearing this examination, so you all have to know about this part, right? Because we should know about the structure of a tree. Now, then taper. এইবিলাকত MCQ বনিব পাৰে। টেপাৰটো কি হয়? Taper trees are found to taper. In other words, the diameter and girth of a tree gradually reduce from base to top. However, as one goes along the height of a tree, the taper is not uniform. The degree of a taper varies from part to part and thus leads to different shapes of the various parts of the stem. মানে কি হৈছে আমাৰ গছজোপা যিটো ডায়ামিটাৰ থাকে বা যিটো আমি ক'ব পাৰো ভলিউমটো থাকে, ডায়ামিটাৰ থাকে, গাৰ্থ থাকে, সেইটো চেঞ্জ হয়, ৰাইট? I hope you have attended my last lecture where I talked about the girth of a tree. Let me show you once again. So you see, এইটো আমাৰ গাৰ্ডটো মেজাৰ কৰিবলৈ লোৱা হৈছে। চ' ইয়াৰ পৰা আৰম্ভ কৰি যেনেকে আপুনি গছজোপাক যদি অবভিয়াছলি ডাঙৰ গছজোপাক আপুনি এটা হাতেৰে বা এখন হাতেৰে পালমেৰে ধৰিব নোৱাৰিব। চ' আমি টেপ ইউজ কৰিম, ৰাইট? টেপাৰ ইউজ কৰিম। চ' ইয়াৰ পৰা এনেকে মাৰিয়াই পেলাই এইখিনিলৈকে যিমানখিনি পাইছো, ৰাইট? সেইটোৱে আমি কি মেজাৰ কৰিছো? গাৰ্ড, ৰাইট? গাৰ্ড অফ এ ট্ৰী। এইটো ক্লিয়াৰ হৈছে? চ' গাৰ্ডটো বেলেগ বেলেগ হয়। অবভিয়াছলি শিপাৰ পৰা যেতিয়া আমি ওপৰলৈ আহি থাকো, বেছৰ পৰা টপলৈ আহি থাকো, এইটো কি হৈ থাকে? গাৰ্ডটো লাহে লাহে কম হৈ গৈ থাকে। প্ৰথমতে তলত মানে কি হয়, গছজোপাৰ বটমত গাৰ্ডটো ডাঙৰ থাকে বা ডায়ামিটাৰ বেছি থাকে। যেতিয়া আমি ওপৰলৈ আহি থাকো, সেইটো ক্ৰমান্বয়ে কম হৈ থাকে, ৰাইট? নাও কমপ্লেক্স ফৰ্ম. Since the tree form or shape is complex, measuring the tree volume with accuracy becomes very difficult task. The only accurate means of measuring tree volume is to fail a tree, submerge the various parts in water by turn, and calculate the total volume of displaced water. So ভলিউমটো মেজাৰ কৰাটো বহুত কমপ্লেক্স হয়, কাৰণ ট্ৰী ফৰ্মটো ডিফাৰেণ্ট হয়, শ্বেপটো কমপ্লেক্স হয়, ৰাইট? সেইটো কাৰণে এটা একুৰেট যদি ক'ব বিচাৰে যে ভলিউমটো কেনেকৈ আমি মেজাৰ কৰিম, তেন্তে কি হয়, গছজোপা পেলোৱাৰ পাছত submerge the various parts in water by turn, পানীত আমি পেলাই দিলো পাৰ্টছখিনি, ডিফাৰেণ্ট পাৰ্টছ। তাৰপিছত যিখিনি পানী, অবভিয়াছলি আমি যেতিয়া পানীত কিবা বস্তু পেলাওঁ তেনেহ'লে পানী মানে কি হয়, ওপৰলৈ গুচি আহে, ৰাইট? পানীখিনি যিমানখিনি ডিছপ্লেচ হৈ যায়, সেই ডিছপ্লেচ হোৱা ৱাটাৰখিনি যদি ভলিউমটো কেলকুলেট কৰোঁ, দেন উই কেন চে ডেট উই আৰ কেলকুলেটিং দ্য ভলিউম অফ দ্যাট ট্ৰী। It is, however, obvious that for the purpose of management, this method of submerging is not feasible and not advisable either. এইটো যদিও এনেকে আমি কৰিব পাৰোঁ, গছজোপা কাটি পেলাই গছজোপাৰ ডিফাৰেণ্ট পাৰ্টছ পানীত পেলাই ডিছপ্লেচ হোৱা পানীখিনি ভলিউম উলিয়াই পেলাই গছজোপাৰ ভলিউম উলিয়াবলৈ চেষ্টা কৰিছো, কিন্তু এইটো আপুনি ক'ব নোৱাৰে যে এইটো সাবমাৰ্জিংটো ফিজিবল হৈছে বা এইটো কৰাটো এডভাইজেবল। নো, ইউ কেন নট একচুৱেলি ৰিলাই 100% ৰিলাই অন দিছ মেথড। Tree parts resemble some geometrical solids. Forest managers therefore try to estimate the tree volume by taking linear measurements and applying the properties of geometrical solid bodies to which the tree parts tend to approximate. It may be borne in mind, therefore, that the calculation of tree volume based on such linear measurement is only an estimation of tree volume. কি হৈছে যে আমি ট্ৰী পাৰ্টছখিনি কিছুমান জিঅ'মেট্ৰিকেল চলিডৰ লগত কি কৰিব পাৰোঁ, জিঅ'মেট্ৰিকেল এটা চলিডৰ লগত I hope you know by what exactly we mean by geometrical solids, right? সেইখিনিৰ লগত ৰিজেম্বল কৰিব পাৰোঁ। সেইটো কাৰণে ফৰেষ্ট মেনেজাৰ্ছখিনি কি কৰে, ট্ৰী ভলিউম কেলকুলেট কৰিবৰ কাৰণে ডিফাৰেণ্ট টাইপছ অফ লিনিয়াৰ মেজাৰমেণ্ট লয়, আৰু সেইবিলাক জিঅ'মেট্ৰিকেল চলিডছ বডিজৰ ওপৰত প্ৰপাৰ্টিজখিনি যিখিনি থাকে, ডিফাৰেণ্ট জিঅ'মেট্ৰিকেল চলিডছ বডিজ, সেইখিনিৰ ওপৰত এপ্লাই কৰি পেলাই তাৰ লগত ট্ৰী পাৰ্টছখিনি এটা কম্পেৰেটিভ এপ্ৰক্সিমেট কৰিবলৈ চায়। কিন্তু এইটো আপুনি যে ক'ব পাৰিব যে সম্পূৰ্ণ শুদ্ধ হ'ব ট্ৰী ভলিউম কেলকুলেশ্যন কৰাৰ, দ্যাট ইজ নট অলছ'
True. Parts of a tree stem tend to approximate truncated parts of some non-geometrical shapes. The base of the tree tends to be linear and while the tip tends to be conoid. The main part of the bowl tends to be paraboloid. চাওকচোন এইটো হওক কনয়েড বুলি কওঁ, আমি হওক পেৰাবলয়েড আৰু এইখিনি নেলিয়ইড। এইটো কি কৰিছো আমি সেই ভলিউমটো কেলকুলেট কৰিবৰ কাৰণে এটা শ্বেপ, এটা জিঅমেট্ৰিকেল সলিড শ্বেপৰ লগত জাষ্ট এটা কম্পেয়াৰটিভ মানে আমি কি কৰি চাইছো, এটা মেজাৰমেন্ট ষ্টাডি কৰি চাইছো, ৰাইট? Then volume of a stem wood, in order to find the volume of a stem wood, volume of individual segments may be calculated and the sum of such volume will give the total volume. মানে আমি কি কৰিব পাৰো, ডিফাৰেন্ট পাৰ্টস খিনি সেগমেন্টস খিনি ভলিউম উলিয়াই পেলাই লাষ্টত গোটেইখিনি যদি যোগ কৰি দিও, এড কৰি দিও, তেনেহলে টোটাল ভলিউম পাম। লাইক টাং ভলিউম ইজ ইকুৱেল টু ভলিউম অফ সেগমেন্ট এ বি, নিলয়ডৰ যিটো ষ্ট্ৰাকচাৰ, এইখিনি নিলয়ড, ৰাইট? তলৰখিনি কথা কৈছো। দেন ভলিউম অফ সেগমেন্ট বি সি, বি সি খিনি অবভিয়াছলি পেৰাবলয়েড, right? এইখিনিলৈকে পেৰাবলয়েড। দেন প্লাস কনয়েড খিনি যিখিনি বাকি থাকিলে, right? ভলিউম অফ দ্য কোন অফ ভলিউম অফ দ্য সেগমেন্ট জিডি, right? এইখিনি জিডি। So A part 2 volume উলিয়ালো, A part 2 volume মানে CD part of volume উলিয়ালো, BC part of volume উলিয়ালো আৰু AB part of volume উলিয়ালো। Then if we actually means sum this volume, total volume will be found for the trunk, right? Then formula to যিখিনি geometrical solutions apply করা হয়, we can use those formulas for this. So simplified volume computation or that বহুত important হয়, এবাৰ চাই লব। In practice, for the purpose of the measurement, a stem or log is presumed to have the form of a truncated paraboloid, that is frustum and of a paraboloid. Thus, formula for paraboloid frustum can be employed to find the stem volume, taking the stem as one section in the shape of a paraboloid frustum. মাত্ৰ আপোনালোকে এইটো মনত ৰাখিব, এটা প্যাৰাবলয়েড মানে ষ্ট্ৰাকচাৰৰ লগত আমি মেজাৰ কৰিব পাৰো ট্ৰাংকটোৰ ভলিউমটো ক্যালকুলেট কৰিব কাৰণে, ৰাইট? আৰু সেই ফৰ্মুলাটো যিটো ফৰ্মুলাৰ দ্বাৰা আমি ইউজ এইটো ক্যালকুলেট কৰিম, ইয়াত সেই ফৰ্মুলাটো ভালকৈ দেখা পোৱা নাই। আই উইল শো ইউ দিস ফৰ্মুলা, জাস্ট এ মিনিট, I'll show you. So you can see now, this is the Smolian's formula. Volume is equal to is by 2 AB plus AU. Now here AC is the height, AB is the cross section area at base, A cross section area to Loiswami, and AU is the cross section at the top, right? Then AB plus AU, okay. Then area is, you know, D square into 3.14 divided by 4. So এই ফৰ্মুলা আমি কি কৰিব পাৰো, পুট কৰি পেলাই এক্সাক্ট ভলিউমটো উলিয়াব পাৰো, right? Now this at least you should remember this formula, that Smolian's formula used for simplified volume computations. And similarly, one more formula is there, Haber's formula. Haber's formula to আপোনালোকে মনত ৰাখি লব, right? Then stem volume is equal to H into AE, where A is the cross sectional area at section E, E being the point at mid height of the paraboloid segment AC. অথনি যে দেখুৱাইছিলো সেই ফিগাৰটোত আপোনাৰ প্যাৰাবলয়েড ফিগাৰটোৰ এইটো কথা কোৱা হৈছে, এই ফিগাৰটোৰ ৰেসপেক্টত আমি কি উলিয়াইছো, এই ফৰ্মুলাটো ক্যালকুলেট কৰিছো, ৰাইট? So H into A is the cross-sectional area at section E, E being the point at mid-height of the paraboloid segment AC. এইটো হৈছে AC, right? ইয়াৰ mean height টো হ'ব কি হ'ব, H হ'ব, আৰু সেইটোৰ ৰেসপেক্টত আমি ভলিউমটো ক্যালকুলেট কৰিছো। So ইমানখিনি I think I hope this is sufficient for today. আজি যিখিনি পঢ়া হ'ল, যিখিনি Smolian's formula পঢ়িলো, আৰু especially the structure of a tree and regarding the others diameters, height, at least this should you remember. And lastly, we have seen the stem volume B is equal to H into A. H is the mid point of the or you can say mid height of the paraboloid segment that we have considered for this volume measurement, right? So ইমানখিনিলৈকে আজি সামৰিছো। নেক্সট ক্লাছত আমি ৰেষ্ট পাৰ্ট খিনি ডিসকাস কৰিম। So we hope, and I hope also that this is going to help
preparing for the forestry paper of your upcoming examination. Thank you. We'll meet soon. Take care. Jai Hind.